নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি শুক্ৰবাৰ, চ'ত মাহৰ 17 তাৰিখ আৰু ইংৰাজী এপ্ৰিল মাহৰ 1 তাৰিখ, 1 এপ্ৰিল 2022 চন, কৃষ্ণপক্ষ অমাৱস্যা তিথি, 1427 ভাস্কৰ আব্দ যুগ। আজি দিনটোত সূৰ্য উদয় হ'ব পুৱা 6:21 আৰু সূৰ্যাস্ত হ'ব আবেলি 5:42। দৈনিক ৰাশিফল ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰিবলৈ নাপাহৰিব, লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক অথবা কমেণ্টে মোক আপোনালোকৰ ওচৰত নতুন ভিডিঅ' আনিবলৈ উৎসাহিত কৰিব, গতিকে লাইক অথবা কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি দিনটোত সূৰ্য ৰাশি হৈছে মীন আৰু চন্দ্ৰ ৰাশি হৈছে মীন, নক্ষত্ৰ হৈছে উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ, 10:40 থাকিব। আজি যোগ হৈছে ব্ৰহ্মযোগ, ৰাতিপুৱা 9:37 আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰি আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি, এই ৰাশিৰ জাতকসকলৰ বাবে আজিৰ দিনটো কোনো বাধা অবিহনে ভালকে বিশ্ৰাম কৰিব পাৰিব। আপোনাৰ মাংসপেশীক আৰাম দিবৰ বাবে আজি তেলেদি মালিচ কৰিব পাৰে। ধনৰ আগমনে আপোনাক বহুত আৰ্থিক সকাহ দিব আজিৰ দিনটোত। আজি আপোনাৰ হাঁহি কিন্দালি কৰা স্বভাৱে আপোনাৰ চাৰিওফালৰ পৰিৱেশ আনন্দ ভৰা কৰি তুলিব। আজি আপোনাৰ প্ৰিয়জনৰ ওচৰৰ পৰা দূৰ হোৱা সত্ত্বেও আপুনি তেখেতৰ উপস্থিতি অনুভৱ কৰিব। আজি বহুত দিনৰ পৰা অৱহেলিত সমস্যা এটা অতি সোনকালে সমাধান হোৱা উচিত, আৰু আপুনি জানে যে আপুনি এদিনতো এই কাম কৰিবলগীয়া হ'লে সেইবাবে ধনাত্মক চিন্তা কৰিব, কামটো বহুত একাগ্ৰতাৰে কৰাৰ চেষ্টা কৰিব আৰু যিমান পাৰে সোনকালে কামটো শেষ কৰিব। পুৰণা কাম কোনো এটা পেলাই নথ'ব। আজি আপুনি অনুভৱ কৰিব যে আপোনাৰ বৈবাহিক জীৱন বহুত ধুনীয়া হয় বুলি। সমাধান, ব্যৱসায়িক জীৱনত লাভ হোৱাৰ বাবে সদায় ডাঙৰ দাদা অথবা ককায়েকৰ ভৰি চুই সেৱা কৰিব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। এই ৰাশিৰ জাতকসকলৰ বাবে আজিৰ দিনটো তেখেতসকলে ভবামতে পাৰ হ'ব। গতিকে এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং হৈছে বগা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃক ৰাশি, এই ৰাশিৰ জাতকসকলৰ আকৰ্ষণীয় ব্যক্তিত্বই আজি অন্যৰ ধ্যান আপোনাৰ পিনে আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব। আজি কোৰ্টত চলি থকা অৰ্থ সম্বন্ধীয় যিকোনো কেছত আপুনি জয়লাভ কৰিব পাৰে, যাৰ ফলত আপোনাৰ লক্ষ্মীৰো আগমন হ'ব পাৰে। আপোনাৰ সামাজিক জীৱনক অৱহেলা নকৰিব। আপোনাৰ ব্যস্ত দিনযোৰাৰ পৰা অলপ সময় উলিয়াই নিজৰ পৰিয়ালৰ লগত কিবা অনুষ্ঠানৰ আয়োজনত হাতে কামে লাগি দিব। ইয়ে আপোনাৰ বোজা কম কৰাত লগতে আপোনাক অসহজ স্বভাৱটোকো আঁতৰ কৰিব। আজি আপোনাৰ ব্যক্তিগত ভাৱনা আৰু গোপনীয় কথা প্ৰিয়জনৰ লগত ভাগ বতৰা কৰাৰ বাবে ভাল সময় হয়। যদি আপুনি নিজৰ লক্ষ্যত উপনীত হ'বলৈ একাগ্ৰতাৰে কাম কৰিব আৰু নিজৰ ধ্যান এটা বস্তুত কেন্দ্ৰিত কৰিব, তেন্তে আজি আপোনাৰ উপলব্ধি আশাতকৈ অধিক হ'ব পাৰে আৰু আপুনি ভাল ফলাফলো পাব পাৰে। বৈবাহিক জীৱনৰ ফালেদি চাব গ'লে আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। সমাধান, এটা মধুৰতম আৰু সফল প্ৰেম জীৱনৰ বাবে কেশৰযুক্ত মিঠা পায়স দুখীয়া আৰু প্ৰয়োজনীয় মানুহৰ মাজত বিতৰণ কৰিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি আজিৰ দিনটো খুবেই ভাল বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং হৈছে সুমথিৰা। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, এই ৰাশিৰ জাতকসকলৰ অবাঞ্ছিত চিন্তাধাৰা মগজুত চানি ধৰিব পাৰে আজিৰ দিনটোত। আজি নিজকে শাৰীৰিক ব্যায়ামৰ মজা ল'ব দিয়ক, কাৰণ খালী মগজুত চয়তানৰ ঘৰ হয়। গতিকে খালী নিজৰ মগজুক নাৰাখিব, যিকোনো গতিবিধিক আজি লক্ষ্য কৰি থাকিব। আৰ্থিকভাৱে আজি আপুনি সবল থাকিব,
গ্রহ আর নক্ষত্রর উপস্থিতি আজি আপনার আর্থিক উপার্জনের বহুত বাটু দেখাব। আজি আপনার বন্ধু আর আত্মীয়র আনন্দ আর ফূর্তি করবেন। আপনি আপনার প্রিয়জনের অস্থির ব্যবহার আজি আপনার মন বেয়া করে দিব পারে। কাম কাজের ফালে দিয়ে আজি আপনার দিনটি সুচারুরূপে পার হব। আজি আপনার জীবন সঙ্গীর বাবে আপনার সামাজিক প্রতিষ্ঠাত আঘাত পাব পারে। সমাধান, প্রেমিক আর প্রেমিকায় পরস্পরে পরস্পরক সেউজীয়া রঙের কাপড় উপহার হিসাবে আগবাব পারে। এনেকৈ মরমর আদান প্রদান করলে প্রেমর সম্পর্ক অধিক মধুর আর সপোনে ভরি উঠব। এই রাশির জাতকসকলের আজি ধন সম্পত্তি পরিয়াল আর চাকরির ফালেদি ভাল দিন বলে পরিগণিত হব। লগতে স্বাস্থ্য, প্রেম বিষয় আর বৈবাহিক জীবনের ফালদি এই রাশির জাতকসকলে আজি সমস্যার সম্মুখীন হব পারে। আজি এই রাশির জাতকসকলে সাবধানে থাকিব লাগিব। গতি এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে তিনি আর শুভ রং হয়েছে সেউজীয়া। ভিডিওটুক উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করলো। ভিডিওটি ভাল লাগিলে ওম নমে শিবায় বলে কবলে নাপাহরিব। ওম নমে শিবায়। এই রাশির জাতকসকলে আজি কোনোবা সন্মানীয় আর ডাঙর ব্যক্তিক লগ করার সময় ভয় খাব নালাগে আর নিজের আত্মবিশ্বাস বনায় রাখব লাগে। এইটোর স্বাস্থ্যর বাবে সিমানে জরুরি যিমানে কামৰ বাবে টাকা পয়সা জরুরি হয়। আজি আপনার কোনো অজ্ঞাত উৎসর পৰা ধন প্রাপ্ত হব পাৰে, যার বাবে আপনার বহুতো আর্থিক সমস্যা দূরও হব পাৰে। যাক আপনি ভাল পায় সিহঁতৰ লগত উপহার আদান প্রদান করার বাবে আজির দিনটি খুবই ভাল। গতি আজি আপনি নিজের প্রিয়জনক উপহার আদান প্রদান করবলে নাপাহরিব। এনে করলে আপনার সম্বন্ধত আর ভাল বলে ভাল হওয়া আপনি দেখা পাব। আপনার প্রিয়জনের অবহেলা করাটো ঘরত নতুন অশান্তি লৈ আহিব পাৰে। আজি আপনার ঘরত হয়ে থাকা অনুষ্ঠান এটার বাবে আপনার বহুমূল্য সময় বরবাদ হয়ে যাব পাৰে। জীবন সঙ্গীর বাবে আপনার কিছু যোজনা বেয়া হব পাৰে আজির দিনটুত, কিন্তু ধৈর্য ধরে থাকিব। আজি আপনার কোনোবা বন্ধুয়ে আপনার খুবই প্রশংসা করিব পাৰে। সমাধান, প্রেমিকা অথবা প্রেমিকক দেখা করার আগত ইলাচি খাই লব। এনে করলে আপনার প্রেম জীবনত সুখর আগমন হব। এই রাশির জাতকসকলের স্বাস্থ্য, ধন সম্পত্তি, পরিয়াল আর চাকরির ফালে দিয়ে আজির দিনটি খুবই ভাল বলে পরিগণিত হব। লগতে প্রেম বিষয় আর বৈবাহিক জীবনের ফালে দিয়ে এই রাশির জাতকসকলে আজি সমস্যার সম্মুখীন হব পাৰে। গতি আজির দিনটি আপনাদের অল্প সাবধানে থাকাটা ভাল হব। এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে ন আর শুভ রং হয়েছে রঙা। ভিডিওটি উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করল রাশি। এই রাশির জাতকসকলে আজি উচ্চ ক্যালোরিযুক্ত খাদ্যেরপরা নিজকে দূরত রাখিলে আপনার স্বাস্থ্যসন্মত হয়ে থাকিব। আজি গোটেই দিনটি আপনি যদিও অর্থসংকটত ভুগি থাকিব, কিন্তু সন্ধিয়া সময়ত আপনার পয়সা লাভের বিশেষ সম্ভাবনা আছে। আপনার সন্তানেরপরা পাওয়া খবরে গোটেই দিন আজি ভাল করে তুলিব পারে। কোনোবাই আপনাক আজি মনে দি প্রশংসা করিব। যিবিলাক লোক বিদেশ ব্যবসায়ের লগত জড়িত সিহঁতৰ আজি যথেষ্ট লাভ হওয়ার সম্ভাবনা আছে। লগতে চাকরির লগত জড়িত এই রাশির জাতকসকলের আজি নিজের প্রতিভার ব্যবহার কর্মক্ষেত্রত পুরাদমে করবও পারিব। বৈবাহিক জীবনের অকলে থাকাটো বহুত আবশ্যক, কিন্তু আজির দিনাখন আপনার দুইজন এজনে আনজনের বেশি কাষ চাপিব। সমাধান, মাংস আর মদ ত্যাগ করলে আপনার স্বাস্থ্য ভাল হয়ে থাকিব। এই রাশির জাতকসকলের আজি পরিয়াল, প্রেম বিষয়, চাকরি আর বৈবাহিক জীবন আর ধন সম্পত্তির ফালে দিয়ে খুবই ভাল দিন বলে পরিগণিত হব। লগতে স্বাস্থ্যের ফালে দিয়ে এই রাশির জাতকসকলে অল্প সমস্যার সম্মুখীন হব পারে। এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে আঠ আর শুভ রং হয়েছে নীলা। ভিডিওটি উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করল। ভিডিওটি ভাল লাগিলে ওম নমে শিবায় বলে কবলে নাপাহরিব। ওম নমে শিবায়। রাশি, এই রাশির জাতকসকলে আজি নিজের স্বাস্থ্যের বিশেষ যত্ন লব লাগে আর ঘরের বস্তুসমূহ ব্যবস্থিত রূপত রাখিব লাগে। যিসকল বিবাহিত সিহঁতৰ আজি নিজের সন্তানের পড়াশোনার উপর বৃহৎ পরিমাণের ধন খরচ হব। শিশুসমূহে আপনার উপলব্ধি গর্ব অনুভব করাব। প্রেমর আজি আপনি ভরপুর আনন্দ লব পাৰে। আজি আপনার একাগ্রতায় আপনার নিজের লক্ষ্যত উপনীত হওয়াত সহায়ও করব। সফলতার নিচায় আপনার নিয়ন্ত্রণ করব নিদিব আর নিজের এই পরিশ্রম আপনি বন্ধ নকরিব। আপনার অতীতর লগত জড়িত কোনো ব্যক্তি আজি আপনার লগত সম্পর্ক স্থাপন করার সম্ভাবনাও আছে, যার ফলত আজি দিনটি স্মরণীয় হয়ে যাব পাৰে। আজির দিনটি আপনার বৈবাহিক জীবনের সকলকে শ্রেষ্ঠ দিন হব। সমাধান, সেউজীয়া রঙের কাপড় পরিধান করব। এই রাশির জাতকসকলের
আজি ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্যৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আপোনালোকে আজিৰ দিনটো সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে সেউজীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়। এই ৰাশিৰ জাতকসকলে আজি নিজৰ কাজিয়াখোৰ স্বভাৱক নিয়ন্ত্ৰণ ৰাখিব লাগে, নহ'লে সম্বন্ধত কেতিয়াও শেষ নোহোৱা টেঙা ভাৱ এটা আহি যাব পাৰে। ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ নিজৰ চিন্তাধাৰাসমূহ মুক্ত কৰিব আৰু চলিত চিন্তাধাৰাসমূহ বাদ দিব। দীৰ্ঘৱৰ্তী লাভৰ বাবে ষ্টক আৰু মিউচুৱেল ফাণ্ড ইত্যাদিত নিৱেশ কৰিব পাৰে আৰু অধিক সুৰক্ষিত অনুভৱ কৰিব পাৰে আপুনি নিজকে। সন্ধিয়া সময়ত বন্ধুৰ লগত অতিবাহিত কৰা সময় ৰোমাঞ্চকৰ হ'ব আৰু লগতে অৱসৰৰ সময় একেলগে কটোৱাৰ পৰিকল্পনা যোজনাও কৰাটো চিন্তা চৰ্চা হ'ব। প্ৰেমৰ পিনেদি এই দিন বহুত বিশেষ হ'ব। আপোনাৰ কাম আৰু প্ৰাথমিকতাক ধ্যান একাগ্ৰ কৰিব। প্ৰয়োজনীয় কামবোৰ শেষ কৰি আপুনি সময়টো ৰাহি কৰিব, কিন্তু সময়বোৰ ভাল কামত ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে আজিৰ দিনটোত। বৈবাহিক জীৱনৰ বহু ধৰণৰ লাভ থাকে আৰু আপুনি আজি সেই লাভ প্ৰাপ্ত কৰিব পাৰে। সমাধান ক্ষুদ্ৰ মৌৰ সদায় সেৱন কৰিলে আপোনাৰ স্বাস্থ্য ভালে থাকিব। এই ৰাশিৰ জাতকসকলে ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো ভাল বুলি পৰিগণিত হ'ব। তেখেতসকলৰ বাবে আজিৰ দিনটো খুবেই ভাল হ'ব। লগতে স্বাস্থ্য আৰু চাকৰিৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আজিৰ দিনটো সাৱধানে থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰংচিক ৰাশি। আজি আপোনাৰ বেলেগক সমালোচনা কৰাৰ স্বভাৱৰ বাবে অন্যায় আপোনাক সমালোচনা কৰিব পাৰে। যিসকল লোক ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেখেতসকলক আজি কোনোবা ঘনিষ্ঠৰ পৰা পোৱা উপদেশমতে আৰ্থিক লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনাও আছে। প্ৰিয়জনক আজি আপুনি ৰুক্ষভাৱে কথা নক'ব, নহ'লে পিছলৈ পৰিতাপ কৰিবলগীয়া হ'ব পাৰে। যিবিলাক লোক এতিয়ালৈকে বেকাৰ হৈ আছে সিহঁতে ভাল চাকৰি পাবলৈ আজিৰ পৰা দুগুণ কষ্ট কৰিবৰ বিশেষ দৰকাৰ আছে। কষ্ট কৰাৰ ফল এদিন আপুনি নিশ্চয় পাব। যদি আপুনি আজি দিনটো ভালকৈ কটাব বিচাৰিছে তেন্তে চুপচাপ থকাই মংগল হ'ব, নহ'লে আপোনাৰ জীৱনসংগীৰ মন মেজাজ বেয়া হৈ যাব পাৰে। সমাধান নীলা ৰঙৰ কাপোৰ অধিক ব্যৱহাৰ কৰিলে প্ৰেম জীৱনত সুখ আৰু শান্তি বজাই ৰাখিব পাৰিব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং হৈছে ৰঙা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। ধনু ৰাশি, আজি আপোনাৰ মুড সলনি কৰিবৰ বাবে আপুনি সামাজিক মিলাপ্ৰীতিয়ে সহায় ল'ব পাৰে। আজি আপুনি বুজিব পাৰিব যে চিন্তা চৰ্চা নকৰাকৈ ধন খৰচ কৰিলে আপোনাৰ কিমান লোকচান হ'ব পাৰে। ৰোমান্টিক সাক্ষাৎকাৰ বহুত ৰোমাঞ্চকৰ হ'ব, কিন্তু অলপ সময়ৰ বাবেহে এই দেখা কৰা সম্ভৱ হ'ব। নিজৰ কামক লৈ আজি আপুনি ব্যস্ত থাকিব লাগে আৰু বেলেগৰ ভৰসা কৰি নাথাকিব। সকলো কাম নিজে কৰিবলৈ চেষ্টা কৰিব, কাৰণ আজি আপোনাৰ সহায় কৰিবলৈ কোনো নাহিব। আপোনাৰ জীৱনসংগীয়ে বৈবাহিক জীৱনৰ ওপৰত খং কৰি আপোনাৰ ওপৰত ইয়াৰ প্ৰতিশোধ ল'ব পাৰে আজিৰ দিনটোত। সমাধান প্ৰেমাস্পদক দেখা কৰাৰ আগত মূৰ আৰু গা ভাল সুগন্ধিযুক্ত প্ৰাকৃতিক তেল দি মালিচ কৰাই ল'ব। এই কাৰ্যই আপোনাৰ প্ৰেম সম্পৰ্ক অধিক মসৃণ কৰি তুলিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে এই ৰাশিৰ জাতকসকলে আজি প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি অলপ সাৱধানে থকা ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে ৰূপালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়। মকৰ ৰাশি, এই ৰাশিৰ জাতকসকলৰ দয়াবান প্ৰকৃতি আপোনাৰ এক আশীৰ্বাদ ৰূপে প্ৰকাশ পাব, কাৰণ এই আশীৰ্বাদে আপোনাক সন্দেহ, অনৈতিকতা, লোভ আৰু হিংসা আদি বেয়া শক্তিৰ পৰাও বচাই ৰাখিব। আজিৰ দিনটোত আপোনাৰ ধন লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনাও আছে। অৱশ্যে ইয়াৰ লগতে আপুনি দান পুণ্যও কৰিব লাগিব, কাৰণ ইয়াৰ জৰিয়তে আপুনি আপোনাৰ মানসিক শান্তি প্ৰাপ্ত কৰিব পাৰিব। আজিৰ দিনাখন নিজৰ প্ৰিয়জনৰ ভাৱনাক বুজাৰ চেষ্টা কৰিব, নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। দীঘল পৰিযোজনা সম্পূৰ্ণ কৰাৰ দিশত আজি আগবাঢ়িব। এই দিনটো এটা
মহত্বপূৰ্ণ দিন বুলি পৰিগণিত হ'ব। আজি দিনতেই ভৱিষ্যতৰ বাবে ভালেমান ভাল পৰিকল্পনা বনাব, কিন্তু গধূলিলৈ দূৰৱৰ্তী অতিথিৰ আগমনে আপোনাৰ সকলো পৰিকল্পনা অসফল হৈ ৰ'ব পাৰে। আজিৰ আগতে বিবাহিত জীৱন ইমান ধুনীয়া কেতিয়াও নাছিল এনে অনুভৱ হ'ব পাৰে আপোনাৰ। সমাধান, কাউৰীক ভজা খাদ্য নাইবা তেলজাতীয় খাদ্য যেনে পকৰা ইত্যাদি দান কৰি আপোনাৰ স্বাস্থ্য উন্নতি হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি খুবেই ভাল দিন। এই ৰাশিৰ জাতকসকলে আজি যি বিচাৰিব সেইভাৱেই আজিৰ দিনটো পাৰ হ'ব পাৰে, কাৰণ এই ৰাশিৰ জাতকসকলৰ বাবে আজিৰ দিনটো লেখত ল'বলগীয়া দিন হ'ব পাৰে। আজিৰ দিনটো এই ৰাশিৰ জাতকসকলৰ বাবে খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং হৈছে গুলপীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কুম্ভ ৰাশি, এই ৰাশিৰ জাতকসকলে কিছু সৃজনাত্মক কাম কৰিবৰ বাবে আজি অফিচৰ পৰা সোনকালে ওলাব যত্ন কৰিব লাগে। আপোনাৰ ধন আজি বিভিন্ন কাৰণত ব্যয় হ'ব পাৰে, সেয়ে আপুনি এখন বাজেট তৈয়াৰ কৰাটো আৱশ্যক, যাৰ ফলত আপোনাৰ বহুত সমস্যাৰ সমাধানো হ'ব। আপোনাৰ ভৰপূৰ ঊৰ্জা, শক্তি আৰু উৎসাহে আপোনাৰ জীৱনত ধনাত্মক পৰিণাম আনিব আৰু ঘৰুৱা হতাশা দূৰ কৰিব। প্ৰেমৰ এক নতুন আৱেগে আপোনাক ৰাতি শুব নিদিব। চাকৰি কৰা মানুহে আজি আপোনাৰ আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। আপোনাৰ জীৱনসংগীয়ে আপোনাৰ ওপৰত খং কৰি থাকিব পাৰে আজিৰ দিনটোত, কাৰণ আপুনি কিবা গুৰুত্বপূৰ্ণ কথা তেখেতক ক'বলৈ আজি পাহৰি যাব পাৰে, গতিকে সাৱধানে থাকিব আজিৰ দিনটোত। সমাধান, আৰ্থিক অৱস্থাৰ উন্নতিৰ বাবে নিতৌ গণেশ চালিচা আৰু আৰতি পাঠ কৰিব লাগে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো ভাল দিন বুলি পৰিগণিত হ'ব। লগতে ধন সম্পত্তি, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আজিৰ দিনটো আপুনি সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে মটীয়া ৰং। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। এই ৰাশিৰ জাতকসকলৰ ইচ্ছা শক্তি উৎসাহিত হ'ব, কাৰণ আজি আপুনি বহুত জটিল অৱস্থাৰ পৰা বাহিৰ হ'বলৈ সক্ষম হৈছে। ভাবুক নিৰ্ণয় লোৱাৰ সময়ত নিজৰ যুক্তিসংগতা এৰি নিদিব। আপোনাৰ জমা ধন আজি আপোনাৰ কামত আহিব আৰু ইয়াৰ যোৱাৰ দুখ এটাও মনত থাকিব। পৰিয়ালৰ সদস্যৰ মাজত পইচালৈ কলহ হ'ব পাৰে। পইচাৰ বিষয়ত আপুনি ঘৰৰ সকলো মানুহকে স্পষ্ট হোৱাৰ পৰামৰ্শ দিব পাৰে। আপোনাৰ এক মৰম লগা হাঁহিয়ে আপোনাৰ প্ৰিয়জনৰ দিনটো উজ্জ্বল কৰি তুলিব পাৰে। নিজৰ কামৰ পৰা অব্যাহত লৈ আজি আপুনি কিছু সময় নিজৰ জীৱন সংগীৰ লগত কটাব পাৰিব। আপোনাৰ জীৱন লগৰীয়ে আগতে কেতিয়াও ইমান ভাল অনুভৱ নকৰিব, আপুনি তেখেতৰ পৰা এক ভাল উপহাৰ লাভ কৰিব পাৰে। সমাধান, কৰ্মজীৱনত সুস্থ আৰু সফল কৰিবৰ বাবে প্ৰত্যেক ৰাতি বিছনাৰ কাষত এটা পাত্ৰত গাখীৰ, পানী আৰু চেনিৰ মিহলি কৰি উৰে ৰাতি ৰাখি ভৰপুৱাতে সেই মিহলাই লোৱা পনীয় ঘৰৰ কাষৰ গছৰ খিপাত ঢালিলে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল আৰু চাকৰিৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে সোণালী। ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। সময় এতিয়া বিদায় লোৱাৰ। আশা কৰিছোঁ আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি। আপোনালোকৰ যিকোনো প্ৰশ্ন থাকে সেইবোৰ আপোনালোকে কমেণ্টত সুধিব পাৰে। এতিয়া বিদায় লৈছোঁ। বন্দে মাতৰম, জয় আই অসম, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়।